কবিতাৰ শিৰোনাম সাগৰ দেখিছা। কবি দেৱকান্ত বৰুৱা। সাগৰ দেখিছা? দেখা নাই কেতিয়াও, ময়ো দেখা নাই, শুনিছোঁ তথাপি। নীলিম সলিল ৰাখি বাধাহীন উৰ্মিমালা আছে দূৰ দিগন্ত ব্যাপী। মোৰ অন্তৰখনি সাগৰৰ দৰে নীলা বেদনাৰে দেখা নাই তুমি? উঠিছে মৰিছে য'ত বাসনাৰ লক্ষ্য ঢৌ, তোমাৰ এই স্মৃতি সীমা চুমি। শুনা নাই মোৰ সাগৰত তুমি, শুনা নাই ধুমুহাৰ উতলা সংগীত, বুজা নাই, অনুভৱ কৰা নাই ফুলনিত বসন্তৰ কোমল ইংগিত। দেখিছাতো ৰামধেনু, বাৰিষাৰ ডাৱৰত পোহৰৰ মোহন কৌৰৱ, প্ৰেমৰ পোহৰ দীপ্ত মোৰ সিয়া আকাশত। দেখিছানে ৰঙৰ উৎসৱ, মাজনিশা সাৰ পাই শুনিছানে কেতিয়াবা কেতেকীৰ সিয়া ভগা মাত? ভাবিছানে এটিবাৰো পক্ষীৰ ডিঙিত কান্দে মানুহৰ বুকুৰ সম্বাদ? মই জানো তুমি কিটো জানা, সেৰা মোৰ হিয়াসীনা প্ৰিয়া। তুমি জানা মাথো তুমি, মই, তুমিতো নাজানা হাই। কিয় বাৰু, কিয় আমি গাধো জয়পুৰা মালতীৰ জয়ৰ গৌৰৱমালা, মিলনৰ কাৰেং সোণালী। সাজু কিয় পৃথিৱীৰ দুখৰ বোকাৰে আমি, হৃদয়ৰ ৰঙাতে স্থলী। প্ৰতিমাৰ পখালো চৰণ কিয় তুমি নুবুজিবা সখী, কিনো বেদনাত ষষ্ঠীত প্ৰতিষ্ঠা কৰা দেৱীক বিসৰ্জো আমি বিজয়ৰ বিফল সন্ধ্যাত। সন্ধিয়া আহিছে নামি, থওক হেৰা নেলাগে জ্বলাব চাকি। দুটি নয়নৰ সহজ প্ৰভাৰে আজি নাখিবা তিমিৰ তুমি অন্ধকাৰ মোৰ জগতৰ।